বানত তছনছ সপোনৰ ঘৰখন। বান কমিল কিন্তু নকমিল দুৰ্গতি। বানে ধোৱা বজালীৰ মেধিকুচিত প্ৰাগ নিউজ। এতিয়াও আশ্ৰয় শিবিৰতে আছে বজালীৰ মেধিকুচিৰ বানপীড়িত। বানে ধুৱাই নিলে সপোনৰ ঘৰখন। ইয়াতে আছিল কষ্টৰ ধনেৰে নিৰ্মাণ কৰা সপোনৰ ঘৰখন। শিবিৰৰ পৰা আহি ক'ত থাকিব বানপীড়িত, তাকে লৈ হৈ পৰিছে চিন্তিত। কপালৰ ঘাম মাটিত পেলাই কৰা খেতিৰ ফচলো নাপালে খাবলৈ। বানত তিতিল ভঁৰালৰ ধান। কি হাজিৰা খেতি কৰোঁ, খেতি নাই ধান ভঁৰালটো 2500 টকাত বিক্ৰী কৰিছোঁ মাত্ৰ। আৰু বাঢ়ি বস্তুটো ভাঙি চিঙি গ'ল, একোৱেই নাই। গতিকে এইখিনিয়ে আৰু উত্তৰ একোৱেইটো নাই, কৰিম কি? উত্তৰ নাই। চৰকাৰে যদি কিবা সাহায্য কৰে তেতিয়াহ'লে চলাৰ উপায় হ'ব, নহ'লে শুকাব লাগিব, নহ'লে মৰিব লাগিব আৰু সেইটোৱে নাই। আহিছোঁ, বৈছোঁ ইয়াত, চাইছোঁ। কিছুদিন পিছত গুচি যাম আৰু মেডিকেল কোৱাৰ্টাৰলৈকে। কেমেৰাৰ সন্মুখত কণমানি এজনীৰ হুমুনিয়া। বানৰ সংহাৰত ধ্বংসস্তূপত পৰিণত মেধিকুচি। বানে উটুৱাই নিলে কণমানিজনীৰ কিতাপ পত্ৰ। মৌচুমী তালুকদাৰ, তোমাৰ ইয়াতে ঘৰ আছিলে? আছিল। এতিয়া নাই? নাই, শিবিৰত। শিবিৰত আছা? পঢ়া শুনা কৰিব পাৰিছে নে নাই পৰা? পৰা নাই? তোমাৰ কি কি আছিলে ঘৰত? ঘৰত ছটা আছিল। কিতাপ আছিলে? এতিয়া আছে নাই সেইবিলাক? এতিয়া নাই? ভাঙি গৈছে। বানপানীত ভাঙি গ'ল। দৃশ্য দেখিলেই দুখ লাগিব আপোনাৰো। ঘৰৰ খুঁটা এটাও নাই। নাই খাদ্য সামগ্ৰী, নাই ঘৰ দুৱাৰ, আছে কেৱল মানুহকেইটা। নাই, একোৱে নাই, চব গৈছে। মানুহ আজি কিবাকে বাচিছোঁ, সেয়ে বহুত। নলবাৰীৰ আমনিত এমাহে বানপীড়িত আছে আশ্ৰয় শিবিৰত। দৃশ্য এয়া নলবাৰীৰ পশ্চিমাঞ্চলৰ। বুহাদিহা নদীৰ মথাউৰি ছিগাৰ ফলত আমনিৰ কেইবাটাও পৰিয়ালৰ বাসগৃহ এতিয়া বালি মাটিৰ তলত। চৌদিশে মাথো ধান বান দৃশ্য। আজিও এই পৰিয়ালসমূহ নিজৰ সপোনৰ ঘৰখনত আহি থাকিব পৰা নাই। লাভ কৰা নাই চৰকাৰৰ পৰা তৎকালীনভাৱে পাব লগা 3000 টকাও। চৰকাৰে আমাক কিবা সহায় সাহায্য কৰিব লাগে। আমি কেনেকৈ মানুহ পৰিয়ালকেইটা বাচি থাকোঁ, সেইখিনি আমাক কৈ দিলে আমি আৰু ভাল পাওঁ। গহপুৰৰ ভোলাগুৰি চাহ বাগিচাত পুনৰ পৰিল বানত। মাহটোতে 4বাৰকৈ বানত বুৰ গ'ল ভোলাগুৰি চাহ বাগিচা। এজাক বৰষুণ দিলে জলমগ্ন হৈ পৰে এই অঞ্চল। কপিলীক শান্ত কৰিবলৈ বকুলগুৰি মথাউৰিত পূজা অৰ্চনা। কামপুৰ বকুলগুৰিত কপিলীৰ খহনীয়া ৰক্ষা পাবলৈ নেদেখাজনৰ ওচৰত পূজা অৰ্চনা গাঁওবাসীৰ। কপিলী নদীত ফল, তুলসী, ধূপ ধূনা, গাখীৰ প্ৰদান কৰি পূজা অৰ্চনা কপিলী পৰিয়া ৰাইজৰ। শেহতীয়া বানত কপিলী নদীত জাহ গ'ল বকুলগুৰিৰ 3,60,00,000 টকাৰ ব্যয়েৰে নিৰ্মাণ কৰা মথাউৰিৰ লগতে কামপুৰ বকুলগুৰি সংযোগী গড়কাপ্তনি পথ। ব্যুৰ' ইনপুটৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাগ নিউজ।